নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকৰ সকলোৰে ভাল আজি আমি অষ্টমমান শ্ৰেণীৰ ব্যৱহাৰিক জ্যামিতি নামৰ পাঠটিৰ কিছু আভাস লম গতিকে পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ যেহেতু তোমালোকে আগতে ত্ৰিভুজৰ অংকন শিকি আহিছে গতিকে আজি আমি চতুৰ্ভুজৰ অংকনৰ বিষয়ে শিকিম চতুৰ্ভুজ অংকন কৰিবলৈ আমি প্ৰথমতে যেতিয়া চাৰিডাল বাহু আৰু এটা কৰ্ণ দিয়া থাকে তেতিয়া আমি কেনেকৈ এটা চতুৰ্ভুজ অংকন কৰিব পাৰিম ঠিক একেদৰে আমাক যেতিয়া দুডাল কৰ্ণ আৰু তিনিডাল বাহু দিয়া থাকে তেতিয়া আমি কেনেদৰে এটা চতুৰ্ভুজ অংকন কৰিব পাৰিম একেদৰে আমাক যেতিয়া চাৰিটা বাহু আৰু এটা কোণ দিয়া থাকিব তেতিয়া আমি এটা কেনেকৈ চতুৰ্ভুজ অংকন কৰিব পাৰিম সেই বিষয়ে শিকিম লগতে থাকিব দুটা সন্নিহিত বাহু আৰু তিনিটা কোণ যেতিয়া দিয়া থাকিব তেতিয়া আমি এটা চতুৰ্ভুজ কেনেকৈ আমি কম্পাছ স্কেল পেন্সিল আদি আঁকিম আমি সেইটো বিষয়ে জানিম লগত থাকিব যেতিয়া তিনিটা বাহু আৰু অন্তৰ্বৰ্তী দুটা কোণ দিয়া থাকে তেতিয়া কেনেদৰে আঁকিম আৰু অন্য কিছুমান বিশেষ ধৰ্ম দিয়া থাকিলে আমি চতুৰ্ভুজবোৰ কেনেদৰে অংকন কৰিম গতিকে আজি আমি এডাল বাহু আৰু এডাল কৰ্ণ দিয়া থাকে তেতিয়া চতুৰ্ভুজটো কেনেকৈ হয় চাই লওঁ আহা প্ৰথমতে মই তোমালোকক অকণমান ব্যৱহাৰিক জ্যামিতি দিবলৈ অকণমান ধাৰণা দিবলৈ কাৰণে মই প্ৰথমতে লিখি লৈছোঁ যে যেতিয়া চাৰিটা বাহু আৰু এডাল কৰ্ণ দিশ দিয়া থাকে তেতিয়া আমি চতুৰ্ভুজ এটা কেনেকৈ অংকন কৰিম গতিকে চাই লওঁ আহাচোন কেনেকৈ অংকন কৰিম প্ৰথমতে আমি এটা ABCD ত্ৰিভুজ এটা আমি প্ৰথমতে লৈ লওঁ যদি ABCD ত্ৰিভুজ এটাৰ মই মানকেইটা মই লিখি দিছোঁ ইয়াত AB 3.5 সেণ্টিমিটাৰ BC 4 সেণ্টিমিটাৰ CD 5 সেণ্টিমিটাৰ DA 4.5 সেণ্টিমিটাৰ আৰু BD 6.5 সেণ্টিমিটাৰ মই লৈ লৈছোঁ এতিয়া এই মানকেইটা যে আমাক দিয়া আছে এই মানকেইটা লৈ পেলাই মই তাৰ প্ৰত্যেকৰে এডাল এডালকৈ আমি ৰেখাখণ্ড আঁকিম গতিকে আমি ৰেখাখণ্ডকেইডাল আমি একেলগে আঁকি লৈছোঁ চাই লোৱা ৰেখাখণ্ডকেইডাল অঁকাৰ পাছত আমি তাৰ যিকেইটা মান সেই মানকেইটা আমি ওপৰে ওপৰে লিখি দিছোঁ যেনেকৈ AB আছিলে আমাৰ 3.5 সেণ্টিমিটাৰ BC আছিলে 4 সেণ্টিমিটাৰ DA আছিলে 4.5 CD আছিলে 5 সেণ্টিমিটাৰ BD আছিলে 6.5 সেণ্টিমিটাৰ আমি গোটেইকেইটা আঁকি লৈছোঁ এতিয়া আমি যিটো চতুৰ্ভুজ আঁকিম চতুৰ্ভুজৰ এটা মোটামুটি চিত্ৰ আঁকি লওঁ যেহেতু আমি চতুৰ্ভুজটো কেনে হ'ব নাজানো গতিকে চতুৰ্ভুজটো আমি এটা মোটামুটি চিত্ৰ এটা আঁকি লৈছোঁ এতিয়া আমি প্ৰথমে BD বাহুডাল লৈ এটা জোখ লৈ লওঁ এটা যিকোনো জোখ এটা লৈ লওঁ তাৰপিছত আমি B বিন্দু কেন্দ্ৰ কৰি পেলাই আমি B বিন্দু কেন্দ্ৰ কৰি এডাল চাপ আঁকিম সেই আমি যিডাল ৰেখাখণ্ড আঁকি থৈছোঁ ৰেখাখণ্ড এডাল চাপ আঁকিম ধৰিব পাৰিছা তোমালোকে সকলোৱে গতিকে চাপটো আঁকিলোঁ চাপটোত মই নাম দিলোঁ D তাত মই D নাম দি দিলোঁ এয়া D হৈছে এতিয়া আমি আকৌ D বিন্দুত কেন্দ্ৰ কৰি আমি এতিয়া D বিন্দুত কেন্দ্ৰ কৰি DA বাহুৰ 4.5 সেণ্টিমিটাৰ দৈৰ্ঘ্যৰ আমি এডাল বৃত্তচাপ আঁকিম D বিন্দু কেন্দ্ৰ কৰি পেলাই ৰেখাখণ্ডৰ ওপৰ ফালে মই এটা বৃত্তচাপ অংকন কৰিম দেখিছা বৃত্তচাপ অংকন কৰাৰ পাছত মই এতিয়া AB বাহুডাল যিডোখৰ 3.5 সেণ্টিমিটাৰ AB বাহুডাল আছে সেইডাল মই B বিন্দু কেন্দ্ৰ কৰি পেলাই মই আকৌ ওপৰ এতিয়া যিটো বিন্দুত কটাকটি কৰিছে মই সেই বিন্দুটো এই নাম দিলোঁ আৰু এতিয়া মই বাহুকেইডাল সংযোগ কৰি দিলোঁ দেখিছা এতিয়া মই D বিন্দু কেন্দ্ৰ কৰি পেলাই পুনৰ আঁকি দিম CD বাহুডাল আঁকিম CD যিটো 5 সেণ্টিমিটাৰ আছে মই 5 সেণ্টিমিটাৰ বাহুডাল বৃত্তচাপটো মই এতিয়া এই বিন্দু বিপৰীত দিশত আঁকিব ঠিক এতিয়া মই আকৌ B বিন্দু কেন্দ্ৰ কৰি পেলাই মই আকৌ কেনেদৰে আঁকিম B বিন্দু কেন্দ্ৰ কৰি পেলাই মই BC ল'লোঁ BCডাল লৈ পেলাই 4 সেণ্টিমিটাৰ মই আকৌ চাপ আঁকি দিলোঁ তাৰপিছত মই বাহুকেইডাল আকৌ সংযোগ কৰি দিলোঁ গতিকে এইটোৱে আছিল আমাৰ নিৰ্ণায়ক চতুৰ্ভুজটো আছিলে গতিকে জ্যামিতিৰ সহায়ত আমি চতুৰ্ভুজটো ইয়াত অংকন কৰিলোঁ আৰু এতিয়া মই মানকেইটা লিখি দিলোঁ আৰু মোৰ এতিয়া ABCD এইটোৱে মোৰ নিৰ্ণায়ক চতুৰ্ভুজ আগলৈ পুনৰ দেখাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ